Hello dear students, এটা বহুত বিশেষ গুৰুত্বপূৰ্ণ দিন আজি কাৰণ আজি হৈছে 24 ফেব্ৰুৱাৰী আৰু অসম চৰকাৰৰ ইতিমধ্যে যি ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন অসম 2008 খন যি ভ্যাকেন্সি বা পোষ্ট ওলাইছিলে তাৰে কিন্তু লাষ্ট ডেট আছিলে যোৱা 22 ফেব্ৰুৱাৰী কিন্তু এই তাৰিখটো আৰু অলপ এক্সটেন্ড কৰি দি বা বঢ়াই কিনে ডেট কৰি দিয়া হৈছে দ্যাট ইজ 24th February আৰু আজি আহি পৰিছে সেই দিন দ্যাট মিন্স আজি হৈছে আমাৰ DME আসাম 2008 খন ভ্যাকেন্সিৰ বা পোষ্টৰ বাবে এপ্লাই কৰাৰ শেষৰ দিন বা লাষ্ট ডে সো বন্ধুসকল আজি এই দিনত আপোনালোকে কেনেকৈ সোনকালে ফৰ্ম ফিল আপ কৰিব চাই লৈ আহক ফাৰ্স্ট অফ অল আপোনালোকে ডাইৰেক্টলি আজি ইম্পৰ্টেন্ট যেটো আমাৰ অনলাইন এপ্লিকেশন লিংক এপ্লাই কৰাৰ কাৰণে সেই লিংকটো কি দ্যাট ইজ dme.assam.gov.in মই আকৌ এবাৰ ৰিপিট কৰিছো dme.assam.gov.in এইটো ওয়েবসাইটত গৈ আপোনালোকে কিন্তু এপ্লাই কৰাৰ কাৰণে যি ডাইৰেকশন তাত প্ৰভাইড কৰা হৈছে সেই ডাইৰেকশন মতে আপোনালোকে প্ৰসেস কৰিব লাগিব ফাৰ্স্ট অফ অল লগইনত ৰেজিষ্টাৰ কৰিব লাগিব লগইনত ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনাৰ হয়তোবা নাম ফোন নম্বৰ হয়তোবা জন্মৰ ডেট হেতু হুদা হ'ব হেতু দিয়াৰ পিছত আপোনালোকে লগইন হৈ গল ফিল আউট দা ফৰ্ম হুইচ ৰিকোয়াৰ্ড ডিটেইলস গোটেইখিনি লগইন প্ৰসেস হোৱাৰ পিছত আপোনালোকে যেতিয়া ভিতৰত সোমাই যাব ডিটেইলস আপোনাৰ নাম আপোনাৰ ঠিকনা আপোনাৰ মা দেউতাকৰ নাম গোটেইখিনি ডিটেইলস এজ দিয়াৰ পিছত আপলোড কৰিব লাগিব ফটো আৰু সিগনেচাৰ এটা হোৱাইট পেজত আপোনাৰ সিগনেচাৰ আৰু হেতুৰো কিন্তু 50 KB ফটোৰ সাইজ 30 KB আমাৰ সিগনেচাৰ সাইজ আৰু এই দুটাই JPEG ফৰমেটত আপলোড কৰিব লাগিব দেন আপুনি আপলোড হৈ যোৱাৰ পিছত গোটেইখিনি এপ্লিকেশন এবাৰ ভালকে চাই লব আৰু সাবমিট কৰিব লগত লগে আপোনালোকৰ কাষত এটা ডাউনলোড পেজ আহিব একনলেজমেন্ট ৰিসিপ্ট আৰু হেতুক আপোনালোকে প্ৰিন্ট আউট কৰাই লব সো বন্ধুসকল আজি যেতুকে শেষ দিন এপ্লাই কৰাৰ প্ৰসেস আপোনালোকে গম পাই গল আৰু যদি কিবা যদি আপোনালোকৰ কোৱাৰিজ থাকে বা আজি আপোনালোকে এপ্লাই কৰিবলৈ বহিছে বাট এপ্লাই হোৱা নাই আজি 10টা বজাৰ পৰা 6টা বজালৈকে কিন্তু ওপেন আছে ড্যাশবোৰ্ড আপোনালোকে 8929076668 এইটো হৈছে অসম চৰকাৰৰ দ্বাৰা মুকলি কৰা DME অফিচিয়েল ফোন নম্বৰ আপোনালোকে কিন্তু ফোন কৰি হুদি লব পাৰে আৰু মই কওঁ যে আজি যেতুকে শেষ দিন 24 ফেব্ৰুৱাৰী এপ্লাইটো সোনকালে কৰি দিয়ক কাৰণ ভ্যাকেন্সি আছে বহুত ইটস অলমোস্ট 3000 ভ্যাকেন্সি অলমোস্ট আমাৰ 2008 খন ভ্যাকেন্সি সো মিস কৰিব নালাগে সবে সো এনৰোল কৰক আৰু সবে ৰেজিষ্টাৰ কৰি লওক আৰু নিজৰ যেটো এপ্লাই কৰা বা যেটো পৰীক্ষাৰ যেটো প্ৰস্তুতি হেয়া কিন্তু আৰম্ভ কৰি দিয়ক 8:24/7 নৰ্থ ইষ্টে আমি লৈ আহি আছো প্ৰত্যেক দিনা ৰাতি 10টা বজাত DME আৰু গুৰুত্বপূৰ্ণ ইউটিউব ক্লাছ লগতে আমি ব্যাচ লৈ আহি আছো সো ষ্টে টুন 8:24/7 নৰ্থ ইষ্ট থ্যাঙ্কস ফৰ ওয়াচিং মাই সেশন ডু লাইক শেয়ার এন্ড সাবস্ক্রাইব দ্য চ্যানেল থ্যাংক ইউ সো মাচ